আপনিও গান্ধারীর দরে চকুত কলা কাপড় মেরিয়াই থৈছে যার বাবে প্রত্যেকর বেয়া কামবর আপনার চকুত ধরা পড়া নাই হব তুমি মোক শাস্ত্রৰ জ্ঞান দিব না লাগে এ শাস্ত্র জ্ঞান নহয় মা এয়াই সত্য অদিতি বৰুৱাৰ ঘটনাটোত মেডিকেল রিপোর্ট সলনি করার বিনিময়ত আপনি অভিনব ফুকনৰ পৰা কিমান টকা লৈছিল এক লাখ স্যার কি কিন্তু নহয় স্যার দেড় লাখ লৈছিল এটা সৰু ভুলি ডাঙৰ ক্ষতি কৰিব পাৰে মোৰ কথা নুশুনাৰ ফলে ইমান দিনৰ কষ্ট পৰিশ্ৰম ত্যাগ সপোন আশা সকলো শেষ হৈ গ'ল ক'ত গ'ল তোমাৰ ইমান দিনৰ অহংকাৰ ক'ত গ'ল বহুত ডাঙৰ সপোন দেখিছিলা নহয় ক'ত হেৰাল সপোনবোৰ মাৰা ৰাজ মাৰা মইতো সেইটোৱে বিচাৰোঁ এই আশ্রয় চাইল্ড কেয়ার হোম কিমান দিনৰ আগত প্ৰতিষ্ঠা হৈছে এইখন প্ৰায় 35 বছৰমান হ'ল ইয়াতে ডাঙৰ হোৱা লৰাটাৰ মোক অলপ ডিটেইলছ লাগিছিল তেওঁ ইয়াত ক্লাছ 3 লৈকে পঢ়িছিল তাৰপিছত গুচি গৈছিল সেই লৰাটোৰ ইনফৰমেশ্যন মোক লাগে ৰব আমাৰ ইয়াত কিছুমান নীতি নিয়ম আছে আমি তেনে কোনো মানুহকে এই চাইল্ড হোমৰ কোনো শিশুৰ ডিটেইলছ দিব নোৱাৰোঁ আৰু এই বিষয়ে আপুনি বিতংকৈ জানিবলৈ হলে আপুনি আমাৰ প্ৰিন্সিপাল মেডামৰ সৈতে কথা পাতিব লাগিব অকে চাওক মই সেইজন ল'ৰা এই চাইল্ড কেয়াৰ হোমত ডাঙৰ হৈছোঁ এতিয়া মই মোৰ মা দেউতাৰ সন্ধান বিচাৰি আছোঁ যদি আপোনালোকে মোৰ ঘৰৰ ঠিকনা বা মোৰ মা দেউতাৰ নাম জানে প্লিজ মোক জনাওক পাৰিলে মোক সহায় কৰক প্লিজ কি নাম আপোনাৰ মই গম পাইছোঁ আমি এটা ডাঙৰ বিপদৰ ফালে গৈ আছোঁ যিজনী মানুহে তোৰ টিকেট কেঞ্চেল কৰিব পাৰে তাই ইচ্ছা কৰিলে আৰু বহুত কিবা কিবি কৰিব পাৰে মই কি কৰোঁ একো ভাবি পোৱা নাই তই কিছুদিন পলাই থাক কি অঁ তই ফচিলে মই ফচিম এইবাৰ সিহঁতে তোৰ পিছত বৰ বেয়াকৈ লাগিছে তই ভয়াতুৰ হ'ব পাৰ তই পলৰীয়া হ'ব পাৰ কিন্তু মই নহয় মই তাইক তই কিন্তু ভুলৰ ওপৰত ভুল কৰি গৈ আছ ৰাজ মই যি কৈছোঁ তাকে শুন এতিয়াও কিবা কৰিলে কেছটো ঠাণ্ডা হয় নেকি ভাব তাতে আমাৰ সকলোৰে ভাল আপুনি কোৱা কথাটো হয় এখেতে যিগৰাকী আয়াৰ কথা কৈছে তেওঁ আমাৰ ইয়াত কাম কৰা কথাটো সঁচা এতিয়া সেই আয়াগৰাকী ক'ত আছে গম পোৱা হ'লে তেওঁ আমাক সকলো কথা ক'ব পাৰিলেহেঁতেন ছৰী আজি কিছু বছৰ আগতে তেখেত ঢুকাইছে কি বাৰু আপুনি ইয়াত কিমান চনৰ পৰা কিমান চনলৈকে আছিল 1989ৰ পৰা 1998লৈ ৰ'বচোন নাই নাই নীৰৱ ফুকন নামৰ কোনো শিশুৰে ৰেজিষ্ট্ৰেশ্যন ইয়াত হোৱা নাই মই ভাবোঁ আপোনাৰ ভুল হৈছে নেকি কিন্তু মই ইয়াত পঢ়াটো খাটাং ৰ'বচোন অঁ নীৰৱ ভূঞা নামৰ এটি শিশুৰ নাম ইয়াত ৰেজিষ্টাৰ কৰা আছে কিন্তু আপুনিতো ফুকন উপাধি লিখে ৱেইট এ মিনিট আপুনি সেই নামটোৰ এগেইনষ্টে থকা ডিটেইলছখিনি চাওকচোন তাৰমানে কোন চনৰ পৰা কোন চনলৈকে তেওঁ ইয়াত আছিল আৰু কোনে তেওঁক লৈ গৈছিল আৰু কলৈ লৈ গৈছিল প্লিজ চেক ঠিক আছে মই এতিয়াই চাই দিছোঁ হেল্ল' কেনে আছে ফুকন কোনে ক'লে আপোনাৰ একালৰ অতি ঘনিষ্ঠ বন্ধু আৰু এতিয়া আপোনাৰ শত্ৰু হোৱাখিনিটোতো হৈয়ে গ'ল এতিয়া দোষীয়ে শাস্তি পালেও ছোৱালীজনীয়ে কি আগৰ অৱস্থা ঘূৰাই পাব নেকি কথাখিনি ভালকৈ ভাবিবলৈ ৰাতিটো সময় দিলোঁ ভালকৈ ভাবি চোৱা টকাখিনি ল'লেই সকলো সমস্যাৰ সমাধান হৈ যাব কিন্তু যদি ঘটনাটোৰ শিপা বিচাৰি ফুৰা তেতিয়াহ'লে ইয়াতকৈ বেছি টকা যাবও কিন্তু লাভ একো নহয় তোমাৰ গোটেই জীৱন শেষ হৈ যাব কিন্তু তুমি ন্যায় নাপাবা
আপোনাৰ বিপদৰ সময়ত তেতিয়াও খবৰ লৈছিলোঁ আৰু এতিয়াও এটা খবৰ লওঁ বুলিয়েই ফোন কৰিলোঁ। কল্যাণ কোঁৱৰ, এতিয়া তুমি চাই থাকিবা, অভিনৱ ফুকনৰ এই নিউজটো ইউ এছ এত থকা পুতেক ৰাজে পাব আৰু বাপেকৰ এই অৱস্থাৰ কথা জানি সি তৎক্ষণাত তাৰ পৰা গুচি আহিব। ৰাজ ফুকন এই মুহূৰ্তত অসমলৈ অহাটো বহুত জৰুৰী। ৰাজ ফুকন আহি পোৱাৰ লগে লগে আমি আমাৰ নতুন প্লেনবোৰ আৰম্ভ কৰিম। ঠিকেই ধৰিছে, মাতটো পাহৰা নাই এতিয়াও। তাৰমানে এতিয়া মোৰ লগত যিবোৰ ঘটনা ঘটি আছে সেইবোৰ আপোনাৰেই কাম। এয়া হ'ল আপোনাৰ কৰ্মফল। বাৰু, এইবিলাক বিষয়ে পিছত কথা পাতিম, সকলো পাতিম। আপোনাক এবাৰ লগ পাব লাগিছিল। ক'ত, কেতিয়া? হয়, কিন্তু মই এই অনুষ্ঠানটোত দেৰিকৈ জইন কৰিছিলোঁ। কিন্তু ইয়াত থকা তথ্যমতে নীৰৱ নামৰ শিশুটি 1989ৰ পৰা 1998লৈকে ইয়াতে আছিল। তেখেতৰ মাক ঢুকুৱাত তেখেতৰ দেউতাকে তেওঁক ইয়াত থৈ গৈছিল। কিন্তু অতি দুখৰ কথা, পাছত দেউতাকো ঢুকাল। কিন্তু দেউতাকে মৃত্যুৰ পূৰ্বে আমাৰ হাতত এখন লিখিত অনুমতি পত্ৰ দি গৈছিল। তেওঁ তাত উল্লেখ কৰিছিল শিশুটিক যাতে এটি ভাল পৰিয়ালৰ হাততহে গতাই দিয়া হয়। আচ্ছা, পৰিয়ালটোৰ কিবা উল্লেখ আছে নেকি? মানে মানুহজনৰ নামটো কি আছিল? মিষ্টাৰ অভিনৱ ফুকন। আচ্ছা, বুজিছোঁ। আপুনি মোক সেই শিশুটিৰ অৰিজিনেল এড্ৰেছ আৰু আচল দেউতাকৰ নামটো দিয়কচোন। হয়, আচলতে এখেতেই নীৰৱ ভূঞা। অভিনৱ ফুকনে তেওঁক এডপ্ট কৰাৰ পিছত ভূঞা টাইটেলটো চেঞ্জ কৰি ফুকন কৰি দিছিল। হয়, আপুনি প্লিজ ইনফৰমেশ্যনখিনি দিয়ক। নিশ্চয়। তোমাক ইমোশ্যনেলি ব্ল্যাকমেইল কৰিবলৈ অভিনৱ ফুকনে তোমাক এইদৰে কৈছিল। ইয়াৰ অৰ্থ এয়ে, ক'ৰবাত আৰু কিছুমান ডাঙৰ ৰহস্য আছে। পুত্ৰৰ বেয়া দিন চকুৰ আগত দেখিব মিষ্টাৰ ফুকন। আহক মিষ্টাৰ ফুকন, বহক। আপোনাৰ এই অৱস্থাটো চাবলৈকে মই আজি আপোনাক ইয়ালৈ মাতি পঠাইছোঁ। ফুকন, এদিন আপোনাৰ দৰে মোৰো একেই অৱস্থা হৈছিল। তেতিয়া আপুনি মোক চাই খুব ৰং পাইছিল। ভগৱানক ধন্যবাদ দিবই লাগিব যে মোক বেয়া কৰাৰ ফল আপুনি হাতে হাতে পালে আৰু সেইটো মই স্বচক্ষে চাবলৈ পালোঁ। পুত্ৰক লৈ বহুত ডাঙৰ সপোন দেখিছিলে ন, এতিয়া সকলো সপোন চাৰ খাৰ হৈ গ'ল। আনৰ সপোন কাহিনীলৈ এনেকুৱাই অৱস্থা হয় ফুকন, সময়ে সকলোকে এবাৰ নহয় এবাৰ এটা সুবিধা দিয়েই। আজি মোৰ সময়, মোৰ। তাৰমানে আপুনিয়ে মোৰ লগত এইবোৰ খেল খেলি আছে? নাই নাই, মই আপোনাৰ লগত খেল খেলা নাই। ভুল কৰিছে আপোনাৰ পুত্ৰ ৰাজে, সি শাস্তি পাবই লাগিব। অৱশ্যে মই আপোনাক বচাব পাৰিলোঁহেঁতেন, কিন্তু আগৰ দৰে মই আপোনাক সহায় নকৰোঁ। যদি প্ৰমাণ দিব লাগে মই অদিতিৰ হৈ কোৰ্টলৈ যাম। ৰাজৰ ঘটনাটোৰ সাক্ষী আছিলোঁ মই, আৰু ৰাজক বচাবলৈ আপুনি কি কি অন্যায় কৰিছিল এই সকলোবোৰ প্ৰমাণ মোৰ হাতত আছে।
আৰু সেই প্ৰমাণবোৰ মই এই সময়ৰ কাৰণে সযতনে সাঁচি থৈছিলোঁ। ৰাজৰ ঘটনাটো মেনেজ কৰিবলৈ আপুনি কোনখন থানাত কিমান টকা দিছিলে, আই বিৰ ৰেজিষ্টাৰখন ৰাতিটোৰ ভিতৰতে কেনেকৈ আপুনি নোহোৱা কৰিছিলে, এই সকলোবোৰ মই জানো। আৰু এতিয়া সেই তথ্যবোৰ ফাদিল হ'ব। নীৰৱ ছাৰ, তোমাৰ দেউতাৰ নাম খঞ্জন কিশোৰ ভূঞা আৰু তোমাৰ আচল ঘৰ উলুবাৰীত। ইয়াৰ পৰা এইটোতো ক্লিয়াৰ হ'ল যে তুমি জন্ম পৰিচয় নথকা ল'ৰা নহয়। তোমাক ইমোশ্যনেলি ব্লেকমেইল কৰিবলৈ অভিনৱ ফুকনে তোমাক সেইদৰে কৈছিল। ইয়াৰ অৰ্থ এয়ে, ক'ৰবাত আৰু কিছুমান ডাঙৰ ৰহস্য আছে। মই তাকেই ভাবি আছোঁ, এই খঞ্জন ভূঞা নামৰ ব্যক্তিজনে নিজৰ সন্তানক অভিনৱ ফুকনৰ হাতত ডাঙৰ দীঘল কৰিবলৈ কিয় দিছিল? মানুহজন এতিয়াও জীৱিত হৈ আছে নে? ছাৰ, আমি এতিয়াই সেই ঠিকনাটোলৈ যাব লাগে। বলক, বোলা এবাৰ গৈ আহোঁ। আচ্ছা ফুকন, মই আপোনাক আৰু এটা কথা কওঁ, আপুনি হয়তো শুনি আচৰিত হ'ব। ইমানখিনি শুনালে আৰুনো কি বাকী থাকিল? এই যে আপোনাৰ ল'ৰা ৰাজ ফুকন, তেওঁক ইউ এছৰ পৰা অসমলৈ আনি আজিৰ এই যে পৰ্যায় পালে, এই সকলোবোৰ মোৰ প্লেন মতেই হৈ আছে। আচলতে মই কথাবোৰ যেনেকৈ বিচাৰিছিলোঁ তেনেকৈ হৈ হৈ গৈ আছে। মানে আপোনাৰ ল'ৰা ৰাজে অদিতি বৰুৱাৰ লগত শিলঘাটত যিটো ঘটনা কৰিলে, সেই ঘটনাৰ প্ৰমাণ নোহোৱা কৰি আপুনি আপোনাৰ ল'ৰাক ইউ এছলৈ পঠিয়াই দিলে। এইখিনিলৈকে ঠিকে আছে, কিন্তু ৰাজক ইউ এছৰ পৰা উভতাই অনাটো মোৰ প্লেন মতে হৈছে। আচলতে মই বিচাৰিছিলোঁ ৰাজৰ জৰিয়তে আপুনি কৰা দুৰ্নীতিবোৰ ৰাইজে স্পষ্টকৈ দেখা পাওক। ৰাজফুকনক পাৰ্টি টিকেট দিম বুলি পাৰ্টিৰ মানুহে আপোনাক যি সপোন দেখুৱালে, সেয়াও মোৰ কথামতেই হৈছিল। আপুনিতো ৰাজক লৈ বহুত সপোনেই দেখি পেলালে। আপুনি মোৰ লগত এনেকুৱা কৰিব নালাগিছিল। আৰু আপুনি মোৰ লগত যি কৰিছিল সেয়া কি কৰিব লাগিছিল? আপুনি যি ৰাজনীতি কৰি মোক পাৰ্টিৰ পৰা উলিয়াই পঠিয়ালে সেয়া মোৰ আজিও মনত আছে। অৱশ্যে ভগৱানে মোক এটা সহায় কৰিলে, অদিতি বৰুৱাক আপোনাৰ ঘৰৰ বোৱাৰী কৰি। চাওকচোন ফুকন, মোৰো কি ভাগ্য। এতিয়া আপোনাৰ বিৰুদ্ধে মোৰ ক'ব লগাখিনি মই অদিতিৰ দ্বাৰাই কম। আপুনি বৰ বেয়া মানুহ এজনৰ লগত শত্ৰুতা কৰিছিল ফুকন। আপোনাৰ বিৰুদ্ধে থকা সকলো প্ৰমাণ মই অদিতিক দিম, অসমৰ ৰাইজে সকলো জানক। পুত্ৰৰ বেয়া দিন চকুৰ আগত দেখিব মিষ্টাৰ ফুকন। থেংক ইউ। হ'ব বাৰু। নীৰৱ ছাৰ, তুমি চিন্তা নকৰিব, আমি আহি আহি এইখিনি পাইছোঁ যেতিয়া বাকীখিনি কথাও সোনকালে ওলাব। এখেতৰ আচল মাক দেউতাকৰ সন্ধান পোৱা গৈছে। কি? অঁ, এছ পি ছাৰে এই ক্ষেত্ৰত বহুত সহায় কৰিলে।
এক্সকিউজ মি হয় কওকচোন আপুনি বাৰু ইয়াতে থাকে নেকি হয় এই ঘৰটো খঞ্জন কিশোৰ ভূঞাৰ ঘৰ হয়নে কোন মানে কি কথা একো নাজানো কোনোবা কৈ মানুহজন মৰিল কোনোবা কৈ মানুহজন আছে নাজানো আৰু কাক সুধিলে বাৰু কথাবোৰ গম পোৱা যাব ইয়াৰে দুই এঘৰ লোকেল মানুহক সুধি চাওকচোন ঠিক আছে থেংক ইউ হ'ব বাৰু নীৰৱ ছাৰ তুমি চিন্তা নকৰিবা আমি আহি আহি এইখিনি পাইছোঁ যেতিয়া বাকীখিনি কথাও সোনকালে ওলাব মাৰ লগত পাছত কথা পাতিম দেই এতিয়া তুমি মোৰ লগত বোলা হল বুলি ন ইমান সময় লাগে নীৰৱ আৰু অদিতি কলে গলহে ফোন কৰিছিলোঁ ৰ'ব আহি পাবহি এতিয়া মই ফোন কৰোঁতেই থানাতে আছিল ৰাতিপুৱাই থানালৈ গ'লি ইমান সময় লাগিল নে ৰ'বা দেউতা মই সকলো কৈ আছোঁ এখেতৰ আচল মাক দেউতাকৰ সন্ধান পোৱা গৈছে অঁ এছ পি ছাৰে এই ক্ষেত্ৰত বহুত সহায় কৰিলে ছাৰ ওচৰৰ সকলোকে সোধপোছ কৰিলোঁ কিন্তু খঞ্জন কিশোৰ ভূঞাৰ কোনো সন্ধান পোৱা নগ'ল ছাৰ নীৰৱৰ দেউতাক জীয়াই থকা হ'লে ওচৰৰ মানুহখিনিয়েতো গম পালেহেঁতেন পৰিয়ালৰ কোনোবা মানুহটো জীয়াই থাকিব বৰা পৰিয়ালৰ কাৰোবাক লগ পাই হ'লেও এই খঞ্জন কিশোৰ ভূঞাৰ ৰহস্য উলিয়াব লাগিব কিয় তেওঁ অভিনৱ ফুকনৰ হাতত নীৰৱক গতাই দিলে লাহে লাহে বই উলাহৰে নৈ জীৱনীতি হয়